Good morning, everyone. Apnalu hokolu ke punar bas swagatam janaisu mor onno eti video le. Aru aji apnaloko kiba eta bostu banuabole okoman proyas korisu. Jodi bhal lage tetia hole hekholoke sabo aru jodi apuni mor ei video tu saibole okoman hole upokrito hoise tetia hole mor channel lu subscribe koribo logote kakhote thoka bell icon tu press kori thobo tetia mor ahiboloka protito video notification pai thakibo aru eitu hoise ohomear eta japi hokolue sini paise hoitu aru eitu keneke banam tare moi okoman okoman ke dekham apnalokok aru apnaloku jodi banai pele sai তেতিয়া হলে প্লিজ মোক কমেন্ট কৰিব যে কেনেকুৱা পালে এটো বস্তু বনাই পালে আৰু এতিয়া মই ইয়াৰ কাৰণে লৈছো এখন পেপাৰ আৰু এখন মই এদিনৰ পেপাৰ লৈছো এদিনৰ পেপাৰ হলে হৈ যাব যেতিয়া তাত বহুত কিটা পেজ থাকে আৰু মই এইদৰে ফোল্ড কৰি লৈছো হেতে মই চাৰিটা ভাগত ভাগ কৰি লৈছো যেহেতু পেপাৰবোৰ মিহি মিহি হ'ব লাগিব সেই কাৰণে যদি এনেকে ডাঠ হয় তেতিয়া হলে আপোনাৰ বস্তুটো মাত্ৰ ভাল নহব সেই কাৰণে গুটেখিনি সুবিধা হোৱাকে মই এইদৰে ভাঁজ দি লৈছো যাতে ভাল কই প্রত্যেকটো বস্তু সমান সমানকে হৈ যায় আৰু এক দৰে ভাঁজ কৰি লব আৰু অলপ পেপাৰখন হেছি দিব তেতিয়া হলে আপোনাৰ যদি ভাঁজ লাগি আছে হে অংশবোৰ হুনিয়াকে মিহলি হৈ যাব আৰু এয়া মই ভাঁজ কৰি লৈছো আৰু এতিয়া এইখিনি মই এখন কেচি সহায়ৰে কাটি লম সমান কৰি পেলে আৰু এয়া মোৰ কাটিলুৱা হৈ গৈছে এ দেখিছেনে চাৰিটা ভাগ হৈ গৈছে আৰু ইমানটো সাইজৰ হলে হ'ব তাতকৈ বেছি সৰু বা ডাঙৰ হোৱাৰ প্ৰয়োজন নাই আৰু এতিয়া মই ইয়াৰে এখন পেপাৰ লৈছো এখন পেপাৰ লৈ পেলাই এডাল বাহনী কাঠি লৈছো আপোনালোকে যদি ভাবে তেতিয়া হলে বাহৰ পৰা এনেকে সৰু ষ্টিল এডাল বনাই ল'লে হ'ল মই সেইবোৰ কৰি থকা নাই আৰু যিহেতু বাহনীৰ কাঠি এডাল পাইছোঁ আৰু সেইডাল দি পেলাই মই এইদৰে পকাই গৈছোঁ আৰু যাব চাব যাতে প্ৰথম পাকটো ভালদৰে হয় তেতিয়াহে আপোনাৰ সম্পূৰ্ণকৈ পেপাৰখন পাক খাই যাব আৰু এইদৰে পকাই পকাই গৈ গৈ মই সম্পূৰ্ণ কৰি লৈছোঁ এইখিনি বস্তু এইখিনি হ'লে আপোনালোকে ধুনীয়াকৈ দুটা বা তিনিটা জাপি হ'ব আৰু যদি আপোনালোকে ডাঙৰ কৰোঁ বুলি ভাবে তেতিয়াহ'লে এটা জাপি ধুনীয়াকৈ হৈ যাব আৰু ইয়াৰে মই এডাল লৈছোঁ এইডাল আৰু মই দেখুওৱাৰ ধৰণেৰে ইয়াৰ আগটো মানে মিহি অংশটো মই এইদৰে লৈছোঁ আৰু আঙুলিৰে সহায়ত মই এইটো অকণমান পেষ্ট কৰি লৈছোঁ যাতে কাগজখন সমান কৰি সমান হৈ উঠে এয়া এয়া দেখিছেনে মই কেনেকৈ লৈছোঁ এইদৰে ল'ব আৰু খুব সৰু সৰুকৈ এইদৰে গাঁঠি যাব এইদৰে পকাই যাব পকাই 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 মই ইয়াৰে ডাঙৰ কৰি দিম আৰু চাব যাতে টিপাটো টান হয় যদি ঢিলা হৈ থাকে তেতিয়াহ'লে আপোনাৰ জাপিটো হুলুক ঢিলা হ'ব আৰু এই দেখিছে যে বহল অংশটো এই বহল অংশটো মই থৈছোঁ এই পেপাৰৰ মিহি অংশটো ইয়াতে ভৰাই দিম তেতিয়া মানে জইন দিয়াৰ নিচিনাই হৈ যাব আৰু ইয়াতে ভৰাই দিম এয়া আৰু এনেকৈ প্ৰত্যেকটো মই পেপাৰ জইন দি লৈছোঁ আৰু আকৌ মই পুনৰ আগৰ ধৰণেৰে এনেকৈ হাতে দি পেলাই পকাই পকাই গৈ আছোঁ এয়া দেখিছেনে আৰু পাৰিলে আপোনালোকে অকণ আঠা দি ল'ব তেতিয়া আৰু বস্তুটো বেছি টান হৈ ৰখিব আৰু মই অকণমান বুজিবলৈ সুবিধা হোৱাকৈ অকণমান বেছিকৈ কৰি দিছোঁ এয়া দেখিছেনে মই পেপাৰৰ সৰু অংশটো ভৰাইছোঁ আৰু ডাঙৰ অংশটো এইফালে মূৰ কৰি দিছোঁ আৰু ইয়াতে মই প্ৰত্যেকডাল পেপাৰ মিষ্টিক মই এইদৰে জইন কৰি গৈছোঁ আৰু শেষত মই এটা ডাঙৰ জাপি তৈয়াৰ কৰি ল'ম আৰু এয়া এইদৰে কৰি ল'ব আৰু চাব যাতে সাৱধানে আপোনাৰ পাকটো দিয়ে ফাইনেলি এইটো মোৰ হৈ গৈছে আৰু ইয়াতকৈ মই ডাঙৰ নকৰোঁ এতিয়া মই বৰ্তমান সৰু এটাই বনাইছোঁ আৰু ইয়াতকৈ ডাঙৰ কৰিবলৈ চাম যিহেতু আপোনালোকক দেখাবলৈ সুবিধা হোৱাৰ কাৰণে এইটো এনেকৈ পেলাই বনাইছোঁ যদি আপোনালোকে ডাঙৰ কৰিম বুলি ভাবে তেতিয়াহ'লে আপোনালোকে ইয়াতে পেপাৰ জইন কৰি কৰি গ'লেই হ'ল আৰু এতিয়া এটা ফেভিকল লৈছোঁ ফেভিকল লৈ পেলাই মই ইয়াতে আঠাটো দি দিছোঁ আৰু আপোনালোকৰ হাতত যেনেকুৱা ধৰণৰ আঠা আছে তেনেকুৱা ধৰণৰ আঠাই ব্যৱহাৰ কৰিব পাৰিব যাতে পেপাৰখন খুব ধুনীয়াকৈ লাগি লয় তাৰ প্ৰতি মন কৰিব আৰু মই ইয়াতে আঠা দি দিছোঁ আৰু আঠাটো এতিয়া মই এটা মিহলি কৰি লৈছোঁ কাৰণ ইয়াতে অলপ অলপকৈ ওলাইছিলে ন সেইটো কাৰণে আৰু এইদৰে মই প্ৰেছ কৰি দিছোঁ আৰু এতিয়া খুব ধুনীয়াকৈ ফেভিকলখন লাগি গৈছে ফেভিকল হ'লে ভাল হয় অৱশ্যে ফেভিকলটো পটককৈ শুকাই যায় আৰু আঠাটো বহুত দিনলৈ থাকে যে এয়া দেখিছেনে আকৌ মই ইয়াতে অকণমান প্ৰেছ কৰি থৈছোঁ কাৰণ ফেভিকলটো শুকাব লাগিব যে সেইটো কাৰণে আৰু এইদৰে মই ধৰি লৈছোঁ ধৰাৰ পাছত খুব ধুনীয়াকৈ শুকাই যাব আৰু মই ইয়াতে অকণমান ফেনৰ বন্ধা পাবলৈ দিছোঁ তাৰপাছতে হৈ গৈছে আৰু এতিয়া মই জাপিত আকৃতি দিম এই দেখিছে মাজৰ অংশটো এই মাজৰ অংশটো প্ৰথমতে এটা বুঢ়া আঙুলি দি পেলাই মই দেখুওৱাৰ ধৰণে পাছফালেৰে এইদৰে হেঁচি দিব এই হেঁচি দিয়াৰ ফলত দেখিছেনে এই আগ অংশটো ধুনীয়াকৈ ওলাই গৈছে এইয়া
আৰু এটোৱে হৈছে মেইন এটো আপুনি যদি ভালকে বনাব পাৰি তেতিয়া হলে আপোনাৰ জাপিটো খুব ধুনিয়া এটা জাপি আকৃতি লব আৰু এতিয়া মই গুটি সাইড অংশটো এদৰে পকাই পকাই মানে এদৰে হেচি হেচি পেলাই ধুনিয়াকে জাপিটো উলিয়াই লম যাতে জাপিয়ে ধুনিয়া এটা আকৃতি দিয়ে বৰ বেছিকে টানি নিদিব নহলে আপোনাৰ খলকি পৰাৰ চান্স থাকে সেয়ে যিহেতু আমি ইয়াত আঠা দিয়া নাই আপোনাৰ হাতৰ টিপাতে এইটো ৰখাই থৈছোঁ এয়া দেখিছেনে মই এইদৰে লাহে লাহে এখন কাঁহীৰ নিচিনা কৰিলোঁ আৰু আস্তেকে মাজ অংশটো এইদৰে উলিয়াই দিম এইদৰে কৰি যাব তাৰপিছতে আপোনাৰ খুব ধুনীয়াকৈ এটা জাপিৰ আকৃতি দিব এয়া হৈ গৈছে আৰু আপোনালোকে পাৰিলে পাঁচফাইদে অকণমান আঠা দি ল'ব কিন্তু মই আঠা দিয়া বৰ্জনভূত কৰা নাই যিহেতু মই আগতেও বনাইছোঁ সেয়েহে আৰু যদি আপুনি প্ৰথম শিকাৰো হয় তেতিয়াহ'লে অকণমান পাছফালে পাৰিলে আঠা দি ল'ব এয়া দেখিছেনে কি ধুনীয়াকৈ এখন এটা জাপিৰ আকৃতি লৈছে লৈছেগৈ এয়া এইদৰে কৰি যাব আপোনালোকে খুব ধুনীয়া এটা জাপি আকৃতি দিব পাৰিব মোৰ অকণমান ঢিলা নিচিনা হৈ গৈছে পাছত মই সেইখিনি মিলাই দিলোঁ যিহেতু মই আগতেও বনাইছোঁ সেইকাৰণে সেয়ে কৈছোঁ আপোনালোকে পাছফালে অকণমান আঠা দি ল'ব তেতিয়াহ'লে খলকি পৰা কোনো চান্সেই নাই অকণমান কষ্ট হয় এইখিনি কৰোঁতে চাব যাতে অকণমান সাৱধানে কৰিব এইখিনি কৰাৰ সময়ত বেলেগ কথালৈ মন কাণ নিদিব নহ'লে আপোনাৰ আকৌ জাপিটো যদি বেলেগ আকৃতিটো তেতিয়াহ'লে দেখিবলৈ বেয়া হ'ব কাৰণ এইবোৰ আমি যিহেতু আমাৰ শোৱনি কোঠা ধুনীয়াকৈ সজাই থ'ব পাৰোঁ অকণমান ভাল হ'লে নিজৰে ভাল হয় দিয়কচোন আৰু এতিয়া মই কালাৰ কৰিবৰ কাৰণে এটা গল্ডেন কালাৰ লৈছোঁ আৰু এডাল 9 নম্বৰী ব্ৰাছ লৈছোঁ আপোনালোকে ব্ৰাছডাল ইয়াতকৈ বহলো ল'ব পাৰে বা মিহিও ল'ব পাৰে সেইটো আপোনালোকৰ ইচ্ছা যিহেতু মোৰ লগত 9 নম্বৰী ব্ৰাছ এডালে আছিলে আৰু সেই ব্ৰাছডালে ধুনীয়াকৈ মই গোটেই জাপিটোতে এতিয়া গল্ডেন কালাৰ ৰংটো কৰি ল'ম এইদৰে সম গোটেইখিনিতে কৰি লৈছোঁ মই অকণমান বেছিকৈ দেখাই দিছোঁ কাৰণ আপোনালোকে বুজিবলৈ সুবিধা হ'ব নহ'লে বা ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব সেইকাৰণে মই অকণমান স্পীড কৰি পেলাই আপোনালোকক এইদৰে বুজাই দিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে মই আশা কৰোঁ আৰু ৰংটো অকণমান ডাঠ কৰি দিব তেতিয়াহে আপোনাৰ এটা ধুনীয়া গ্ল' আহিব আৰু বেছি ৰংটো উজ্জ্বল হ'ব এবাৰ মোৰ কৰি হৈ গ'ল দ্বিতীয়বাৰ আকৌ ইয়াৰ ওপৰতে মই সেই সোণালী কালাৰ ৰংটো মাৰি দিছোঁ আৰু এইখিনি অকণমান সময় শুকাবলৈ দিম কাৰণ বেছি সময় নালাগে বাৰু শুকাওঁতে ফেব্ৰিক যে ফেব্ৰিকটো কাগজে খুব সোনকালে শুহি লৈছে আৰু এতিয়া মই পিংক কালাৰ লৈছোঁ মোৰ হাতত যিহেতু ৰঙা ৰংটো নাইকিয়া সেয়েহে মই ইয়াতে পিংক কালাৰ লৈছোঁ একো অসুবিধা নহয় পিংক আৰু ৰঙাৰ মাজত বৰ বেছি পাৰ্থক্য নহয় আৰু যদি আপুনি এনেকৈ সজাই থৈ দিয়ে তেতিয়াহ'লে খুব কমকৈ ধৰিব নোৱাৰে আৰু আপোনালোকে ৰঙা বা সেউজীয়া অংশ যিটো ৰ'ব পাৰে যিটো আপোনাৰ হাতত আছে এবাৰ কৰি চাব এইদৰে আৰু মই এইদৰে ফুলৰ 5টা আগ এনেকৈ কৰি লৈছোঁ আৰু ইয়াতে মই পিংক কালাৰ দি পেলাই পুনৰ সেই একেটা পেটাৰ্ণতে মই এইদৰে আঁকি লৈছোঁ অকণমান অকণমান মই ঘৰ এৰি দিছোঁ কাৰণ ইয়াতে মই ব্লেক কালাৰো দিম যিহেতু সেইটো কাৰণে আৰু দেখিছেনে যিহেতু যিখিনি অংশত পিংক কালাৰ মাজৰ অংশখিনিতে মই এইদৰে কৰিছোঁ এয়া দেখিছে মই লাষ্টত কোলাটো সেই একেধৰণে আপোনালোকক এইদৰে দি দিলোঁ আৰু হৈ গৈছে মই এই হালধীয়াটো পাছত বনাইছোঁ বাৰু সেইটো আপোনালোকক মই এডহে কৰি দিছোঁ এয়াই আছিলে আজি আপোনালোকক দেখাব লগা নিশ্চয় ভাল পালে নহয়নে বাৰু যদি ভাল পালে তেতিয়াহ'লে প্লিজ কমেণ্ট এটা কৰিবচোন আপোনালোকৰ মতামত জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আশা কৰিলোঁ আপোনালোকে মোক অকণমান আগুৱাই যাবলৈ সহায় কৰিব আজি মই ব্লগ দিয়া নাই এইটোৱে আপোনালোকক দি পেলাই মোৰ ভিডিঅ'টো আজি সামৰণি মাৰিছোঁ নিশ্চয় ভালেই লাগিছে আৰু যদি প্ৰথমবাৰৰ কাৰণে চাইছে মোৰ ভিডিঅ'টো তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব তেতিয়াহ'লে আজিলৈ আহিছোঁ পুনৰ নতুন ভিডিঅ'টোৰে সৈতে আপোনালোকে সকলোকে লগ পাইছোঁ বাই বাই।